ইতিমধ্যে পাখৰজনীয়াৰ মুকুল ফুকন ৰংগমঞ্চ প্ৰাংগণত যোৱা তিনি চাৰি আৰু পাঁচ নৱেম্বৰ তাৰিখে ভাগৱত পাঠ আৰু ব্যাখ্যানুষ্ঠানৰ লগতে অন্যান্য কাৰ্যসূচীৰ মূল পৰ্যায়ৰ সমাপন ঘটিছে আৰু সফলভাৱে এই কাৰ্যসূচী ৰাইজৰ সহযোগত আৰু অংশগ্ৰহণত সম্পন্ন হৈছে আৰু এই কাৰ্যসূচীৰ মূল উদ্দেশ্যটোৱে আছিল সমাজত সামাজিক সাংস্কৃতিক বৌদ্ধিক আৰু আধ্যাত্মিক চেতনা যাতে ডেভলপ হয় যাতে ইয়াৰ প্ৰসাৰ যাতে ঘটে তাৰ উদ্দেশ্যতে আমি এই কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ আৰু এই কাৰ্যসূচীবিলাকৰ ভিতৰত মূলতঃ আছিল প্ৰথম দিনা বৃক্ষৰোপণ কাৰ্যসূচী আৰু প্ৰখ্যাত কথাকাৰ মনৰাজ গুৰু ডাঙৰীয়াৰ দ্বাৰা ভাগৱত পাঠৰ ব্যাখ্যানুষ্ঠানৰ কাৰ্যসূচী আছিলে একেদৰে দ্বিতীয় দিনাখনো আমাৰ বিশেষ কাৰ্যসূচীৰ ভিতৰত আছিল বক্তৃতা প্ৰতিযোগিতা সমাজৰ ঐক্য সম্প্ৰীতি আৰু প্ৰগতিৰ ক্ষেত্ৰত যুৱক যুৱতীৰ দায়বদ্ধতা শীৰ্ষক বিষয়ৰ ওপৰত এখনি আমি বক্তৃতা প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ এই অনুষ্ঠানটি সফলভাৱে সমাপ্ত ঘটিছে আৰু দ্বিতীয় দিনাও আমি প্ৰখ্যাত কথাকাৰ মনদাসগুৰুৰ দ্বাৰাই ভাগৱত পাঠ আৰু ব্যাখ্যাৰ এক অনুষ্ঠান আছিল গতিকে প্ৰথম দিনা আৰু দ্বিতীয় দিনা দুয়োদিনাৰ কাৰ্যসূচী সফলভাৱে সমাপ্তি হোৱাৰ পাছত তৃতীয় দিনা অৰ্থাৎ যোৱা পাঁচ নৱেম্বৰ তাৰিখে কেইবাটাও কাৰ্যসূচীৰ আমি সমাহাৰ ঘটাই কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ তাৰ ভিতৰত এটা বিশেষ কাৰ্যসূচী আছিলে প্ৰখ্যাত যুৱ আধ্যাত্মিক কথাকাৰ মাধুৰ্য বৰা ডাঙৰীয়াৰ দ্বাৰা ভাগৱত পাঠ আৰু ব্যাখ্যানুষ্ঠান এই কাৰ্যসূচী হৈ গ'ল তদুপৰি সেইদিনাই আছিল ভূপেন প্ৰায় সুধাকণ্ঠ ভূপেন হাজৰিকাৰ মৃত্যু বাৰ্ষিকী গতিকে ভূপেন হাজৰিকা দেৱৰ প্ৰতিকৃতিৰ সন্মুখত বন্তি প্ৰজ্বলন আৰু মাল্যাৰ্পণ কাৰ্যসূচীও আমি সমাপন কৰিছিলোঁ সেইদিনা আৰু এই কাৰ্যসূচী বিশেষভাৱে কৰিছিল শ্ৰদ্ধাৰ বিশিষ্ট ব্যক্তি শ্ৰীযুত সঞ্জু শৰ্মা ডাঙৰীয়াই তাৰপিছতে সেই একেদিনাই আন এক বিশেষ কাৰ্যসূচী আছিল এক বিশেষ বক্তৃতাৰ অনুষ্ঠান সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি সেইদিনা প্ৰখ্য়াত সমাজ বিশ্লেষিকা তথা যুৱ সাংবাদিক শ্ৰীমতী এঞ্জেলা চাংময়া ডাঙৰীয়ানীৰ দ্বাৰা এক বিশেষ বক্তৃতাৰ অনুষ্ঠান ৰূপায়ণ হৈছিল পাঁচ নৱেম্বৰ তাৰিখে আৰু সেই দিনটোতে আমি নিশালৈ এক বিশেষ কাৰ্যসূচী ৰাখিছিলোঁ সেই কাৰ্যসূচীটো হ'ল দিহা নামৰ সম্ৰাট কমলা গগৈৰ দ্বাৰা দিহা নামৰ আকৰ্ষণীয় অনুষ্ঠান লগতে আন ভালেকেইটা অনুষ্ঠানো আমি সমাপ সেইদিনা ৰূপায়ণ হৈছিল দিহানামৰ কেইবাটাও অনুষ্ঠান পৰিৱেশন কৰিছিল শিশুশিল্পীসকলে গাঁৱৰ মহিলাসকলেও বোৱাৰীসকলেও দিহানামৰ অনুষ্ঠান পৰিৱেশন কৰিছিল এইধৰণেই যোৱা তিনি চাৰি আৰু পাঁচ নৱেম্বৰ তাৰিখে বিভিন্ন কাৰ্যসূচীৰ যোগেদি ভাগৱত পাঠ আৰু ব্যাখ্যানুষ্ঠানৰ লগতে অন্যান্য বিভিন্ন কাৰ্যসূচী আমি সফলভাৱে সমাপন হৈছে বুলি আমি অনুভৱ কৰোঁ লগতে আমি ক'ব খোজোঁ যে এই কাৰ্যসূচীৰ পিছৰ এক পৰ্ব হিচাপে আমাৰ থাকি যোৱা এক কাৰ্যসূচী অনুষ্ঠিত হ'ব ডিচেম্বৰৰ প্ৰথম ভাগত সেয়ে হ'ল যে এই অনুষ্ঠানটোৰ এটা বহল পৰ্যালোচনা সভা আমি আয়োজন কৰিছোঁ তাৰ উপৰিও বিভিন্ন নামঘৰৰ পৰা যিসকল প্ৰতিনিধিয়ে আহি অংশগ্ৰহণ কৰিছিল সেই নামঘৰবিলাকক আমি আদৰণি হিচাপে বা অভিনন্দন হিচাপে একোখনকৈ অভিনন্দন পত্ৰ আমি ব্যৱস্থা কৰিছোঁ তদুপৰি প্ৰতিভা সন্ধানী প্ৰতিযোগিতা কিছুমানো অনুষ্ঠিত হ'ব গতিকে সেই অনুষ্ঠানটো আমি অতি সোনকালে অৰ্থাৎ ডিচেম্বৰৰ প্ৰথম ভাগত আমি ৰূপায়ণ কৰিম এইধৰণে আমি এই গোটেই অনুষ্ঠানখিনিৰ এক ৰূপৰেখা দাঙি ধৰিলোঁ আৰু শেষত আমাৰ যোৱা তিনিও দিনৰ কাৰ্যসূচীত যিসকল সন্মানীয় সমাজ সংস্কৃতি আৰু ধৰ্মপ্ৰাণ ব্যক্তিয়ে আমাক উপস্থিত থাকি আৰু দিহা পৰামৰ্শ দি আমাক সহযোগিতা আগবঢ়ালে সকলোলৈকে আমি আয়োজক অনুষ্ঠান প্ৰজন্মৰ তৰফৰ পৰা লগতে পাখৰজনীয়াবাসী ৰাইজৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা শলাগঢ়াই যাচিছোঁ আৰু আমি অনুভৱ কৰোঁ উদ্যোক্তা হিচাপে এই অনুষ্ঠানটোৱে নিশ্চিতভাৱে অঞ্চলটোত সমন্বয়ৰ এক পৰিৱেশ গঢ়ি তুলিলে আৰু অঞ্চলটোত বৌদ্ধিক আৰু সাংস্কৃতিক চেতনা বিকাশৰ ক্ষেত্ৰত ই অলপ হ'লেও সহায় কৰিব বুলি আমি আশা কৰিছো টেঙাখাট নতুন ৰূপত আত্মপ্ৰকাশ সুলভ মূল্যৰ বিপণী মেক্স গেইন ইয়াত পাব চাউল দাইল তেল চাবোন আদি সকলো ধৰণৰ নৃত্য ব্যৱহাৰ্য সামগ্ৰী পাব বিভিন্ন ধৰণৰ কছমেটিকছ আৰু প্ৰসাধন সামগ্ৰী সুলভ মূল্যত উপলব্ধ হ'ব পুৰুষ মহিলা আৰু ল'ৰা ছোৱালীৰ ব্ৰেণ্ডেড পিন্ধনৰ সাজ পোছাক গতিকে আহক উন্নতমানৰ সামগ্ৰী সুলভ মূল্যত বজাৰ কৰাৰ আনন্দ মেক্স গেইনত লওক টেঙাখাট বজাৰ ডাকঘৰৰ সমীপত পথৰ নিচেই কাষত